জাস্ট মানে এনেকি মানে টেষ্ট কৰিবা আপলোড নকৰা ন আপলোড কৰিব নালাগে মানে মই ধৰ হেৰিয়াত হয় অঁ দিছোঁ কম আছে আমি আগৰ ক্লাছত মানে চেম্পলিঙৰ কথা কৈছোঁ ঠিক আছে আমি ৰিচাৰ্চৰ যিখিনি ষ্টেপখিনি ডিছকাছ কৰি আছিলোঁ যে ৰিচাৰ্চৰ যিটো মানে এটা ইম্পৰ্টেণ্ট যিটো ষ্টেজ মানে ৰিচাৰ্চ মেথডলজি যিটো ষ্টেজ সেইটো আমি ডিছকাছ কৰিছিলোঁ ৰিচাৰ্চ মেথডলজি আমি ষ্টেজটো ডিছকাছ কৰিছিলোঁ তাত আমি কি কৰিছিলোঁ তাত আমি কি কৰিছিলোঁ যে চেম্পলিংখিনি ডিছকাছ কৰিছিলোঁ চেম্পলিং ফ্ৰেম হয় নহয় বা চেম্পলিং টেকনিক্স বা চেম্পলিং যিটো ফ্ৰেমৱৰ্কৰ কথা আমি ডিছকাছ কৰিছিলোঁ তাত আমি মেইনলি টু টাইপছ অফ চেম্পলিঙৰ কথা ডিছকাছ কৰিছিলোঁ এটা হৈছে প্ৰবেবিলিটি চেম্পলিং এণ্ড নন প্ৰবেবিলিটি চেম্পলিং যে প্ৰবেবিলিটি চেম্পলিঙতো কিছুমান বেলেগ বেলেগ আমি টাইপছৰ কথা আমি ডিছকাছ কৰিছিলোঁ হয় নহয় যেনে চিম্পল ৰেণ্ডম চেম্পলিঙৰ কথা আমি ডিছকাছ কৰিছিলোঁ চিষ্টেমেটিক ৰেণ্ডম চেম্পলিঙৰ কথা ডিছকাছ কৰিছোঁ এণ্ড স্ট্ৰাটিফাইড ৰেণ্ডম চেম্পলিঙৰ কথা ডিছকাছ কৰিছোঁ এণ্ড ক্লাষ্টাৰ চেম্পলিং নেক্সট আমি নন প্ৰবেবিলিটি চেম্পলিঙৰ ডিছকাছ কৰিছোঁ কোটা চেম্পলিং জাজমেণ্ট চেম্পলিং কনভিনিয়েন্স চেম্পলিং এণ্ড স্ন'বল চেম্পলিং সেইখিনি আমি চেম্পলিং টাইপছখিনি আমি ডিছকাছ কৰিছোঁ ঠিক আছে তাৰপিছত কি হয় আমি ৰিচাৰ্চ মেথডলজি পাৰ্টত বা ৰিচাৰ্চ যিটো ষ্টেজ তাত যিখিনি আদাৰ্ছ যিখিনি ষ্টেজ আছে বা বেলেগ বেলেগ যিখিনি আমাৰ সামৰি থাকে সেইখিনি কথা আমি ডিছকাছ কৰিম ৰিচাৰ্চ ডিজাইনৰ কথা আমি ডিছকাছ কৰিম হাইপথেচিছ ফ্ৰেমৱৰ্কৰ কথা আমি ডিছকাছ কৰিম ঠিক আছে সেইখিনি কথা ডিছকাছ কৰিম তাৰ আগত আমি ফাৰ্ষ্ট কেইটামান মানে আমি MCQ কৰি লওঁ the most important MCQ question related to sampling ঠিক আছে চুৰবি বহুত দিন অহা নাছিলে যে গাবি আছিলে নি লিখা if a research project if a research project is set up if a research project is set up so that everybody in the population of interest so that everybody in the population of interest has an equal chance of being included in the sample of being included in the sample the research involves ऑप्शन कितना लिखी लो
प्रथमते लिखा कोटा सैम्पलिंग ऑप्शन 2 लिखा जस्ट मिडल सैम्पलिंग ऑप्शन 3 लिखा प्रोबेबिलिटी सैम्पलिंग ऑप्शन 4 लिखा कन्वीनियंस सैम्पलिंग कन्वीनियंस हल याद आमाक क्वेश्चन सुधिसे कि इफ द रिसर्च प्रोजेक्ट इज सेट अप so that everybody in the population of interest has an equal chance of being included in the sample the research involves suppose ki hoy ami project eta ami set up koisu tat ami bicharisu je each and every population has an equal chance in the inclusion of the sample je ami protectu mane population of the interest jete ami jodi consider koru then ami kuntu sample is fail then probability sampling is fail বুঝিছা কারণ বাকি কিটা স্যাম্পল কি হয় নন প্রবাবিলিটি স্যাম্পলিং হয় নন প্রবাবিলিটি স্যাম্পলিং মিন্স কি যে ইচ এন্ড এভরি ইন্ডিভিজুয়াল ডাজ নট হ্যাভ এন ইকুয়াল চান্স ইন দ্য ইনক্লুজন অফ দ্য স্যাম্পলস হয় না তাত মানে কি হয় সাপোজ যদি বলে আমার 1000 পপুলেশন যদি আছে দেন কি হয় প্রবাবিলিটি স্যাম্পলিংত মানে 1000 পপুলেশনে মানে আমার স্যাম্পল সাইজত মানে ইনক্লুজন হওয়া চান্স থাকিব বিকজ আমি 1000 পপুলেশনে কি কৈছো কনসিডার কৰিছো হয় না তাৰপিছত লিখা which of the following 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 refers to a method of sampling which of the following refers to a method of sampling in which a core group of participants a core group of participants method of sampling in which a core group a core group of participants who are initially sampled for a research study requisite or recommended other potential participants হল তাত অপশনটো লিখা simple random sampling ফার্স্ট লিখা simple random sampling simple random sampling ऑप्शन 2 लिखा snowball sampling
ऑप्शन थ्री लिखा कोटा सैम्पलिंग, ऑप्शन फोर लिखा स्ट्रैटिफाइड सैम्पलिंग, स्ट्रैटिफाइड रैंडम सैम्पलिंग, STR होगा STR है ये दो ये बड़ा হল ইয়াত কি হ'ব ইয়াত কোৱেশ্যনটোত কোৱা হৈছে যে হুইচ অফ দ্য ফলোইং refers to a method of sampling in which a core group of participants were initially samples for a research study recruit or recommended other potential participants. মানে আমি কি কৈছিলো যে আমি এটা স্যাম্পলিংৰ কথা কৈছিলো যে স্নবল স্যাম্পলিং যে স্নবল স্যাম্পলিংত আমি স্নবল স্যাম্পলিংটো আমি কেতিয়া ইউজ কৰো যেতিয়া কি হয় আমাৰ পপুলেশ্যনটো কি হয় এক্সেসিবল নহয় মানে আই পপুলেশ্যন সাইজ ইজ আননোন হয় না পপুলেশ্যনৰ ওপৰত যেতিয়া ৰিসাৰ্চাৰ কোনো ধৰণৰ মানে এডিকুৱেট নলেজ নাথাকে জাস্ট কি থাকে আমাৰ এক্সিস্টিং মানে অলপমান মানে কি হয় পাৰ্টিসিপেন্টস থাকে মানে আমি বেসড অন মানে ৰেফাৰেল from the participants আমি আদাৰ মানে যিখিনি মানে পপুলেশ্যন আছে সেইখিনিক আমি কি কৰো মানে আমাৰ স্যাম্পলত মানে ইনক্লুড কৰো হয় না মানে বেসড অন ৰেফাৰেল সেইটো কি কোন স্যাম্পল আছিল স্নবল স্যাম্পলিং আছিল হয় না যেটো মানে নেটৱৰ্কিং মানে তেতিয়াহ'লে ইয়াত কোনটো হ'ব স্নবল স্যাম্পলিং হ'ব তাৰপিছত লিখা if there is a linear trend present if there is a linear trend if there is linear trend present linear trend trend present in the population then which of the following methods is the most efficient sampling technique which of the following methods is the most efficient sampling techniques then which of the following methods is the most efficient sampling techniques well which of the following methods is the most efficient sampling techniques well option 1 लिखा cluster sampling cluster sampling option 2 लिखा systematic sampling option 3 लिखा
certified sampling, option 4 লিখা simple random sampling, হয় এই গোটেইকেইটা কি হয় এটা probability sampling হয় নাই মানে গোটেইকেইটা কি হয় এটা probability sampling হয় মানে cluster sampling, systematic sampling, stratified sampling, simple random sampling, that these are the types of probability sampling হয় নাই the probability sampling হয় ইয়াত কি হৈছে probability sampling মানে কি আছে each and every individual has the known and has an equal chance in the inclusion in the samples হয় নাই সেইকাৰণে কি হয় ইয়াত আমি কোনটো স্যাম্পল ইউজ কৰিম যেতিয়া কি হয় এটা পপুলেশ্যনটো এটা ট্ৰেন্ডিঙত যেতিয়া থাকিব হল যেতিয়া নেচাৰ পপুলেশ্যন যে ট্ৰেন্ডিং থাকিব সাপোজ বোলে 1 ৰ পৰা 1000 লৈকে এখন বোলে পপুলেশ্যন আমাৰ ওচৰত লিষ্ট আছে তেতিয়া আমি কোনটো স্যাম্পল ইউজ কৰিম তেতিয়া আমি সিস্টেমেটিক মানে ৰেন্ডম স্যাম্পলিংটো ইউজ কৰিম হয় নাই এটা জাস্ট মানে আমি এটা মানে এটা আমি কৰিম ডিভাইডেড কৰি এটা ৰেন্ডমলি আমি স্টাৰ্টিং পইণ্ট স্টাৰ্ট কৰিম তাৰ পৰা আমি সেইটো মানে ৰেঞ্জ এপ্লাই কৰি কি কৰিম স্যাম্পল ড্ৰন কৰিম মানে সেইটোক আমি কি বুলি কওঁ স্ট্ৰাটিফাইড ৰেন্ডম স্যাম্পলিং বুলি কওঁ ইয়াত অপচনটো কোনটো হ'ব স্ট্ৰাটিফাইড ৰেন্ডম স্যাম্পলিং তাৰপিছত লিখা in sampling the lottery method is used the lottery method is used for option 1 লিখা interpretation interpretation option 2 লিখা theorization option 3 লিখা conceptualization and option 4 লিখা randomization হল তাত কোনটো হ'ব অপচন 4 টো হ'ব যে লটাৰী মেথডটো আমি কেতিয়া ইউজ কৰোঁ যে সিম্পল ৰেন্ডম স্যাম্পলিং যেটো টেকনিক আছে তাত আমি কি কৰোঁ যে randomization use হয় না the randomization is used in the case of the probability sampling হয় না আৰু simple random যেটো sampling হয় তার ultimate example হৈছে the lottery methods হয় না lottery method is totally based on randomization তাৰপিছত লিখা from the list given below identify those which are called non-probability sampling procedures non-probability sampling procedures
নন প্ৰবেবিলিটি চেম্পলিং প্ৰচিডিউৰ্ছ হ'ল নন প্ৰবেবিলিটি চেম্পলিং প্ৰচিডিউৰ্ছ অপশ্যন 1 লিখা simple random sampling simple random samplings option 2 लिखा dimensional sampling option 3 लिखा snowball sampling option 4 लिखा cluster sampling option 5 लिखा quota sampling quota samplings 4 लिखा cluster sampling 5 लिखा snowball sampling option 1 लिखा simple random sampling option 2 लिखा dimensional sampling option 3 लिखा snowball sampling option 4 लिखा cluster sampling option 5 लिखा quota sampling option 6 लिखा certified sampling हल তাৰপিছত লিখা choose the correct option option কিটা আছে option 1 ত আছে 1 2 and 3 option 2 ত আছে 2 4 and 5 option 3 আছে 1 3 and 4 option 4 আছে 2 3 and 5 হল এনেকুৱা কোৱেশ্চন মানে পাই আহে মানে নেটৱৰ্কতে হওক বা স্লেটতে হওক মানে টাইপছৰ ওপৰত আহে টাইপছত তোমাক তেনেকৈ দিয়া থাকিব অপশ্যন দিয়া থাকিব তাৰপৰা তুমি চুজ কৰিব লাগে যে হুইচ ওৱান আৰ নন প্ৰবেবিলিটি চেম্পলিংছ দেন হুইচ ওৱান আৰ প্ৰবেবিলিটি চেম্পলিংছ যে ইয়াত আমাক সুধিছে কি যে কিছুমান টাইপ দিয়া আছে যে হুইচ আৰ কল নন প্ৰবেবিলিটি চেম্পলিংছ ইয়াত নন প্ৰবেবিলিটি চেম্পলিং কি কি আছে simple random samplings এটো কি হয় probability sampling হয় ইয়াত non probability sampling only কি কি আছে dimensional sampling আছে snowball sampling আছে and quota sampling এইটা হৈছে কি non probability sampling হয় মানে অপচন 2 3 4 এতিয়া আমি চাম যে 2 3 4 টো ক'ত আছে আর 2 3 5 হ'ব 2 3 5 টো কি হয় যে কারেক্ট অপচন তাৰপিছত লিখা a college principal conduct an ethnographic probe ethnographic probe ethnographic probe into the problems faced by tribal students Well, which method of sampling will be most appropriate? Which method of sampling will be most appropriate? Which method of sampling will be most appropriate? Well, option 1 लिखा random sampling. Option 2 लिखा stratified
stratified sampling, option 3 लिखा cluster samplings, option 4 लिखा systematic sampling, হল ইয়াত কোনটো হ'ব আর স্যাম্পলিংৰ এটা পিডিএফ তোমাক দিছিল পাইছে চাগে মানে চাইছা পিডিএফ এটা দি দিছিল ন জৰুৰী পালা না পিডিএফ স্যাম্পলিংৰ পিডিএফ দিয়া আছে চাই ল'বা এইটো ইয়াত খুদা হৈছে কি মানে সাপোজ এটা কলেজ প্ৰিন্সিপালে কি কৈছে এটা এথনোগ্ৰাফিক প্ৰবলেমৰ ওপৰত মানে এথনোগ্ৰাফিক এটা সাপোজ ফুল এটা ৰিসাৰ্চ এটা ষ্টাডি কৰিছে it's about the problem faced by the tribal students well the problem faced by the tribal students কেনেকুৱা problem face কৰিছে যে হেতু জানিবৰ কাৰণে এটা সাপোজ কি কৈছে মানে ৰিসাৰ্চ কন্ডাক্ট কৰা হৈছে যে হেতু কাৰণে আমাৰ ইয়াত মানে খুদা হৈছে যে কোনটো মেথড মানে মোস্ট এপ্ৰোপ্ৰিয়েট হ'ব কোনটো হ'ব ক্লাস্টাৰ ক্লাস্টাৰটো মোস্ট এপ্ৰোপ্ৰিয়েট হ'ব মানে আমি ক্লাস্টাৰ সেন্টিঙত কি কৰোঁ যে পপুলেশন ইজ ডিভাইডেড ইনটু some clusters হয় না পপুলেশন বিলাক আমি কি কৰি দিওঁ যে কিছুমান ক্লাস্টাৰত আমি ডিভাইডেড কৰোঁ বেছড অন কি their heterogeneous characteristics হয় না মানে হোমোজেনাস পপুলেশন হয় হোমোজেনাস পপুলেশনটোক আমি কি কৰি দিওঁ মানে কিছুমান ক্লাস্টাৰত ভাগ কৰি দিওঁ ক্লাস্টাৰটো কি হ'ব ভাগ কৰি দিওঁ যে বেছড অন heterogeneous characteristics or based on geographical location হয় না তাৰ পিছত আমি কি কৰোঁ যে from selected cluster the sample is drawn randomly হয় না it is called as cluster sampling the cluster sampling মানে আমি কি কৰি দিওঁ পপুলেশনটো প্ৰথমতে কি কৰোঁ আমি কিছুমান ক্লাস্টাৰত আমি ভাগ কৰোঁ তাৰ পিছত আমি যিকিটা ক্লাস্টাৰ আমি পপুলেশনৰ কাৰণে স্যাম্পলৰ কাৰণে সিলেক্ট কৰিম সেই ক্লাস্টাৰ কিটাৰ পৰা আমি কি কৰিম মানে স্যাম্পলটো randomly আমি ড্ৰন কৰিম হয় না যেহেতু ইয়াত আমি প্ৰবলেমৰ কথা কোৱা হৈছে যে ট্ৰাইবেল ষ্টুডেণ্টে কেনেকুৱা প্ৰবলেম ফেস কৰিছে আমি সেইটো জানিবৰ কাৰণে আমি কি কৰিব লাগিব যে ট্ৰাইবেল পপুলেশনটো হৈছে কি এটা হোমোজেনিয়াস পপুলেশন তাক আমি কি কৰিম আমি যে কিছুমান আমি ক্লাস্টাৰত ভাগ কৰিম কিয় ক্লাস্টাৰত ভাগ কৰিম বিকজ মানে স্টুডেন্টস ট্ৰাইবেল ষ্টুডেন্টস কি হয় বেলেগ বেলেগ পাৰ্টত সাপোজ আমি যেন এক্সাম্পল দিও যদি বলে ট্ৰাইবেল ষ্টুডেন্টস ফ্ৰম ডিব্ৰুগড় ডিস্ট্ৰিক্ট মানে ডিব্ৰুগড় ডিস্ট্ৰিক্ট বা ট্ৰাইবেল ফ্ৰম কাৰ্বি আংলং সিহঁতৰ প্ৰবলেম বিলাক কি হ'ব বেলেগ বেলেগ হ'ব হয় না আমি সিহঁতৰ প্ৰবলেম বিলাক আমি কনসিডাৰ কৰিব লাগিব তেতিয়াহে আমাৰ ৰিসাৰ্চ কি হ'ব এপ্ৰোপ্ৰিয়েট হ'ব হয় না কাৰণ যদি আমি বলে সাপোজ অকল মানে প্লেন এৰিয়াত থকা বলে সাপোজ নিয়াৰ বাই বলে টাউন এৰিয়াত থকা যদি আমি ট্ৰাইবেল পপুলেশনৰ ওপৰত বেছ কৰি যদি আমি ডাটাটো লওঁ তেতিয়া আমি ৰিসাৰ্চৰ যিটো আউটকামছ বা ৰিজাল্ট সেইটো আমি এপ্ৰোপ্ৰিয়েট পাম জানো নাপাম তাৰ কাৰণে আমি কি কৰিব লাগিব যাতে আমি হেটেৰোজেনিয়াস ক্যাৰেক্টাৰিষ্টিক্স যেটা আমি কনসিডাৰ কৰিব পাৰোঁ হেটেৰোজেনিয়াস ক্যাৰেক্টাৰিষ্টিক্স মিন্স কি মানে সাপোজ যদি আমি বলে কনসিডাৰ কৰোঁ যদি বলে কিবা হিল এৰিয়া বলে হিল এৰিয়া বলে একদম ৰিমোট এৰিয়াছ বলে একদম টাউনৰ পৰা বলে তোমাৰ মেইন টাউনৰ পৰা বলে মেইন লেণ্ড পইণ্টৰ পৰা বলে তোমাৰ 30 কিলোমিটাৰ ডিস্টেন্সৰ ভিতৰুৱা যিখিনি ৰিমোট প্লেচ তাৰপিছত মেইন হিল এৰিয়াৰ যিখন হিল এৰিয়া টাউন এৰিয়া তাৰ ডিফাৰেন্স প্লেন এৰিয়া হয় না বা এনেকুৱা এৰিয়া য'ত নেকি তোমাৰ কি হয় য'ত নেকি কিছুমান মানে সেনসিটিভ এৰিয়া বুলি কনসিডাৰ কৰা হয় তেনেকুৱা এৰিয়া হয় না তেতিয়া গোটেইবিলাক আমি ক্লাস্টাৰ কনসিডাৰ কৰিলে আমি কি পাম যে এটা মানে ভাল আমি আউটকামছ মানে পাম সেইকাৰণে ইয়াত মোস্ট এপ্ৰোপ্ৰিয়েট অপশনটো কি হ'ব ক্লাস্টাৰ হ'ব বুজি পাইছা নে বুজি পাইছা নে বলে বুজি পাইছা নে পাইছা স্যাম্পলিং হে পঢ়িলা নে আগৰ ক্লাছত স্যাম্পলিং বিলাক পঢ়িলা নে স্যাম্পলিং যে
পঢ়িলা বুজি পালা হা অলপ অলপ পালে কেনেকৈ হ'ব কৈ থাকিব লাগিব তাৰপিছত লিখা when a sample is chosen when a sample is chosen when a sample is chosen because it is available to the researcher when sample is chosen because it is available to the researcher because it is available to the researcher it is known as option 1 लिखा probability sampling option 2 लिखा convenience sampling option 3 लिखा systematic sampling objective sampling ইয়াত কোনটো হ'ব পল্লৱী কোনটো হ'ব when a sample is chosen because it is available to the researcher কাৰণে available হোৱা কাৰণে যেটা sample টো লোৱা হয় সেইটো কি হয় মানে কোনটো হ'ব তোমাৰ নামটো কি আছিলে হা শিৱানী আছিলে শিৱানী কি হ'ব হা convenience sampling মানে কি আছিলে convenience sampling মানে কি আছিলে convenience sampling মানে কি আছিলে definition টো আছে নে মনত convenience sampling বুলি ক'লে আমি কি বুজো what do you mean by the convenience sampling বস্তুবিলাক কি আৰু তোমালোকে নপঢ়িলে কেনেকৈ মইতো নেক্সট ছেটাৰডে ক্লাছত পঢ়া নাছিলোঁ তাতে আমি এক্সাম্পলৰ সৈতে আমি ডিছকাছ কৰিছিলোঁ তাৰপিছত তোমালোকে এইটো ঘৰত গৈ চাব লাগে ন তোমালোকে এইটো এক্সাম পালেহি convenience sampling মানে কি আছিলে convenience sampling is one of the part of non probability sampling হয় না the convenience sampling কিয় non probability sampling because it is does not based on the randomization হয় না so here each and every individual does not have equal chance in the inclusion of the sample আৰু convenience sampling টো কি হয় যে যেতিয়া আমি sample টো মানে ৰিসাৰ্চাৰ যেটো মানে convenience মানে যেটা আমি পপুলেশনৰ পৰা sample টো আমি কিপত গ্ৰহণ কৰো হয় না convenience means কি মানে available to the researcher proximity to the researcher হয় না এটা ৰিসাৰ্চাৰ জনৰ কাৰণে কি হয় মানে convenience হয় convenience in terms of কি যেটা মানে ৰিসাৰ্চাৰ কাৰণে পপুলেশনটো ইজিলি কি হয় available হয় ৰিসাৰ্চাৰৰ কাৰণে কি হয় proximity হয় মানে নিয়াৰবাই যেতিয়া হয় না তেতিয়া কি হয় মানে convenience sampling লোৱা হয় মানে বুজি পাইছা তেতিয়া হলে ইয়াত কোনটো হ'ব যে when the sample is chosen
because it is available to the researcher. Available to the researcher means ki it is convenient for the researcher. Right now, he can have convenient sampling. It is simple. It is convenient sampling. It is easy. It is easy. Well, মানে study কৰা নাই কিয়া হয় তাই গম পাই যায় study নকৰিলে কেনেকৈ study কৰিব লাগিব আৰু ডিসেম্বৰত তোমালোকে পৰীক্ষা দিবা নাই এপ্লাই কৰিলে নাই হে নাই কৰা কেলে নিদিয়া এই এবাৰ বুলি কেতিয়াবা কি আছে দি দিয়া বন্ধল এপ্লাইটো কৰি দিব লাগে ন এপ্লাইটো কৰি দিব লাগে প্ৰিপাৰেশ্যনটো কৰি ল'ব লাগে প্ৰিপাৰেশ্যনটো কণ্টিনিউ কৰি থাকিব লাগে দিও থাকিব লাগে পল্লৱীয়ে কৰিলা নাই এপ্লাই কৰিলা কৰি আছা নাই স্টাৰ্ট কৰি থাকা আৰু পঢ়ি থাকা কণ্টিনিউছ কৰি থাকা মানে ষ্টাডিটো কণ্টিনিউ কৰি থাকিব লাগে টাইম টেবুল মতে মানে বনাই ল'ব লাগে ৰাতি কিমান দেৰি পঢ়া তোমালোকে ৰাতি কিমান দেৰি পঢ়া কিমান দেৰি পঢ়া নাই নাই মানে কি চিৰিয়াছলি ৩-৪ মাহ ভালকে কণ্টিনিউৱাছলি লাগি যাব খালি চিৰিয়াছলি লাগিব যে আজি মই বোলে এইটো টপিক বোলে একদম এইকেইটা টপিক বোলে কণ্টিনিউৱাছ কৰিম বোলে আজি বোলে ৰাতি মই ভাত খোৱাৰ আগত বোলে এইটো টপিক বোলে পঢ়িলোঁ ভাত খোৱাৰ পিছত বোলে মই 10টাৰ পৰা বোলে 2টা বজালৈকে মই এইটো টপিক বোলে খতম কৰিম আজি চব বোলে আজি বোলে মই ছাপ'জ বোলে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ বোলে 10টা কুৱেশ্যন বোলে মই এনালাইচিছ কৰিম বোলে আজি বোলে ইমান টাইম লাগে এনেকৈ টাইম মানে ফ্ৰেমৱৰ্ক বনাই ল'ব লাগে মানে সেইটো মানে ফ'ল' কৰিব লাগে মানে চিৰিয়াছলি ইমান টান নহয় মানে মই কথাটো সঁচাকৈ কৈ দিছোঁ মানে নেটটো মানে ষ্টেটটো আজিকালি ইমান টান নহয় মানে জাষ্ট তোমালোকে বুক প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ সেইবোৰ ফ'ল' কৰি পেলাই মানে ভালকৈ চিৰিয়াছলি এখান লাগিব লাগিব ভালকৈ টাইম দিব লাগিব আৰু তুমি ৰাতি 3-4 ঘণ্টা টাইম দিছা দিনত 3-4 ঘণ্টা টাইম দিছা সেনেকৈ কণ্টিনিউৱাছলি 3-4 মাহ ভালকৈ লাগা চিৰিয়াছলি লাগিব লাগিব এতিয়া বোলে কোনখান কৰিলে নহ'ব বোলে আজি মন গ'লো বোলে 2 ঘণ্টা পঢ়িলোঁ কাইলৈ মন নগ'ল নপঢ়িলোঁ এনেকৈ কৰিলেতো কেতিয়াবা মানে তুমি ধৰ 2 বছৰ লাগি থাকিলেও নেট নালাগে যিকোনো এক্সামে মানে নেট বুলি নহয় আৰু যিকোনো এক্সামে মানে চিৰিয়াছলি লাগিলে হৈ যায় এতিয়া এডিআৰি পৰীক্ষাও এতিয়া কোনোবাই 4-5 মাহ ভালকৈ চিৰিয়াছলি পঢ়িয়ে পাছ কৰিছে এনেকুৱা কথা তাৰপিছত লিখা snowball sampling techniques false snowball sampling technique false snowball sampling techniques false snowball sampling techniques false under the category of snowball sampling techniques falls under the category of option 1 on likha probability sampling option 2 likha non probability sampling option 3 likha random sampling option 4 लिखा कोटा सैम्पलिंग कोटा सैम्पलिंग कोटा सैम्पलिंग कोटा कोटा सैम्पलिंग कोटा सैम्पलिंग कोटा कोटा QUOTA कोटा सैम्पलिंग
হল কোনটো হ'ব the snowball samplings falls under the category of non probability samplings তাৰপিছত লিখা snowball sampling snowball sampling snowball sampling snowball sampling snowball sampling is the process of selecting a sample snowball sampling snowball sampling is the process of selecting a sample is the process of selecting a sample is the process of selecting a sample using option 1 likha networks option 2 likha groups option 3 likha snowball sampling option 3 likha snowballs option 3 likha snowballs hol option 4 likha computer programs হল ইয়াত অপশন কোনটো হ'ব অপশন কোনটো হ'ব মানে স্ন'বল স্যাম্পলিং আমি কি কওঁ স্ন'বল স্যাম্পলিংটো আমি কেতিয়া ইউজ কৰোঁ যেতিয়া কি হয় পপুলেশন ইজ নট accessible population size is unknown হয় না পপুলেশন সাইজটো যেতিয়া unknown হয় বা পপুলেশনৰ ওপৰত ৰিসাৰ্চাৰজনৰ কোনো না কি নাথাকে মানে এডিকুৱেট যেতিয়া নলেজ নাথাকে তেতিয়া আমি কি স্যাম্পল ইউজ কৰোঁ মানে স্ন'বল স্যাম্পলিং ইউজ কৰোঁ আৰু স্ন'বল স্যাম্পলিং ইজ বেসড অন কি নেটৱৰ্কিংস মানে আমি কেনেকে আমি মানে আমাৰ যে স্যাম্পলটো পপুলেশনৰ পৰা আমি স্যাম্পলটো কেনেকে আমি ড্ৰন কৰোঁ বাই নেটৱৰ্কিংস কেনেকে প্ৰথমতে আমি সাপোজ এক্সিস্টিং এন্ড এভেইলেবল আমি কি কৰোঁ মানে প্ৰিভিয়াস আমি স্টাডি পৰা কি হয় বেস কৰি প্লানি আমি প্ৰথমতে আৰ্টিস্ট টু পাৰ্টিসিপেন্টস সেটা আমি সিলেক্ট সাপোজ আমি প্ৰথমতে বলে দুজনক বলে আমি আইডেন্টিফাই কৰিলো বুজি পাইছা মানে দুজনক আমি কেনেকৈ আইডেন্টিফাই কৰিম বলে বেসড অন আৰ্লি স্টাডি পৰা আমি বেস কৰিলো বা আমি বলে থ্ৰু বলে ইনফৰমেশন বলে আমি থ্ৰু দা ইনকোয়াৰি তেনেকৈ দুজন আইডেন্টিফাই কৰিলো তাৰ পিছত আমি কি কৰিম থ্ৰু দা ৰেফাৰেল তেওঁলোকৰ যেটো ৰেফাৰেলৰ ওপৰত আমি বেস কৰি এটা নেটৱৰ্কিং বনাম হল এওঁ বলে সাপোজ তিনিজনৰ কথা ক'লে এওঁ সাপোজ কি হল দুজনৰ কথা ক'লে হল তাৰ পিছত আকৌ এজনে বলে দুজনৰ কথা ক'লে এজনে এজনৰ কথা ক'লে এজনে চাৰিজনৰ কথা ক'লে এজনে পাঁচজনৰ কথা ক'লে এজনে এজনৰ কথা ক'লে হয় না এনেকৈ আমি কি কৰিম এটা আকৌ তেওঁ ক'লে এনেকৈ এটা নেটৱৰ্কিং আমি এনেকৈ বিল্ড আপ কৰি আমি কি কৰিম আমাক যিমানটো স্যাম্পল সাইজ লাগিব কিমানটো আমি স্যাম্পল কি কৰিম আমি ড্ৰন কৰিম বুজি পাইছা সেইকাৰণে কি হয় স্ন'বল স্যাম্পলিং ইজ বেসড অন দা নেটৱৰ্কিং বুজি পাইছা নেটৱৰ্কিংটো আমি কেনেকৈ ফ্ৰেম কৰোঁ বাই দা ৰেফাৰেলছ মানে তেওঁৰ যিটো ৰেফাৰেলছ মানে এজন পপুলেশ্যনৰ যিটো ৰেফাৰেল এজন পপুলেশ্যনৰ যিটো ৰেফাৰেল সেই ৰেফাৰেলৰ ওপৰত আমি বেছ কৰি আমি কি কৰিম এটা নেটৱৰ্কিং আমি ফ্ৰেম কৰিম আৰু সেই নেটৱৰ্কিংটো আমি কেতিয়ালৈকে ফ্ৰেম কৰি থাকিম যেতিয়ালৈকে আমাক যিমানটো মানে ডিজায়াৰ্ড বা আমাক ৰিকুৱাৰ্ড যিমানটো স্যাম্পল আমাৰ সাইজ থাকে সেইটো আমি যেতিয়ালৈকে মানে ফুলফিল নকৰোঁ মানে বুজি পাইছা এইখিনি মানে ইম্পৰ্টেন্ট কুৱেশ্যন ৰিলেটেড টু স্যাম্পলিং হল আৰু কিছুমান যে আমি যদি প্ৰিভিয়াস কুৱেশ্যন পৰা আমি যদি এনালাইসিস কৰিম তাত যদি আমি কিছুমান কুৱেশ্যন পাওঁ সেইখিনি আমি আৰু ডিসকাস কৰিম আৰু এটা তুমি লিখি থোৱা a sample is a subset of a sample is a subset of a sample is a subset of a sample is a subset of
A sample is a subset of subset subset of subset. Option 1 लिखा population data set distribution. That কোনটো হ'ব? Population is a subset of কি? A sample is a subset of population, হয় না? কাৰণ আমি কি হয় population means কি যে whole units, হয় না? whole units of the subjects বা each and every individuals, সেইটো আমি কি বুলি কওঁ population বুলি কওঁ, হয় না? আৰু populationৰ পৰা যেটো আমি মানে এটা আমি sample ডন কৰো সেইটো আমি কি বুলি কওঁ sample বুলি কওঁ। সেইকাৰণে sample কি হৈছে sample is a subset of the population. Population হৈছে কি এটা universal set আৰু এটা sample হৈছে কি এটা মানে subset. তাৰপিছত লিখা any measure তাৰপিছত লিখা তাৰপিছত লিখা any measure of the population any measure of the population any measure of the population is called any measure of the population is called any measure of the population is called হল অপশন 1 লিখা finite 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 হল অপশন বি লিখা parameter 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 option C लिखा without replacement option D लिखा random হল ইয়াত কোনটো হ'ব অপশন প্যাৰামিটাৰ হ'ব মানে পপুলেশনক আমি যিকোনো মেজাৰক আমি কি বুলি কওঁ প্যাৰামিটাৰ বুলি কওঁ তাৰপিছত লিখা the sampling techniques generally used in qualitative research is the sampling techniques generally used the sampling technique generally used in qualitative research is option 1 लिखा random option B लिखा purposive option C लिखा cluster option D लिखा convenient হল ইয়াত কোনটো হ'ব মানে random হওক cluster হওক সেইখিনি convenient হওক সেইখিনি কি হয় আমি জেনাৰেলি মানে quantitative researchত আমি ইউজ কৰো যে qualitative researchত আমি জেনাৰেলি কোনটো লওঁ সেইটো হৈছে purposive sampling
তাৰপিছত লিখা এটা ইম্পৰ্টেণ্ট কোৱেশ্চন হয় sampling error decreases sampling error decreases with the blank here blank well option likha increase in the sample size option 1 likha increase in sample size তাৰপিছত লিখা process of analysis হল তাৰপিছত লিখা process of randomization হল তাৰপিছত লিখা decrease in sample size হল আমি মানে এৰর মানে কি স্ট্যান্ডার্ড এরর বুলি কওঁ আমি হেতু যে যেটা আমি স্যাম্পলিং যেটা আমি ফ্রেমওয়ার্ক কৰো বা আমি স্যাম্পলটো যেটা পপুলেশনৰ পৰা যেটা আমি স্যাম্পলটো ড্ৰন কৰিবৰ কাৰণে আমি যেটো প্ৰসেস আমি লওঁ সেই প্ৰসেসটোক আমি কি বুলি কওঁ স্যাম্পলিং বুলি কওঁ মানে পপুলেশনৰ পৰা স্যাম্পলটো ড্ৰন কৰিবৰ কাৰণে which method or techniques applied it is called as the sampling হয় না এই স্যাম্পলিং টো কি হ'ব পাৰে স্যাম্পলিং এৰর হ'ব পাৰে হয় না এরর জেনারেলি দুটা ধৰণৰ থাকে মানে স্ট্যান্ডার্ড এরর এটা হৈছে কি স্যাম্পলিং এরর এটা হৈছে নন স্যাম্পলিং এরর মিন্স কি যেতিয়া কি হয় আমি স্যাম্পল যেটো ফ্রেমওয়ার্ক কৰোতে মানে পপুলেশনটোৰ পৰা স্যাম্পলটো মানে ড্রন কৰিবৰ কাৰণে আমি যেটো প্ৰসেস বনাও টেকনিক যেটো এপ্লাই কৰো সেই টেকনিকটো ফ্রেম কৰোতে যে যিমানখিনি মানে কি হয় আমাৰ আউট হয় মানে যিমানখিনি আমি মানে মিস্টেক কৰো মানে সেইখিনিক আমি কি বুলি কওঁ মানে স্যাম্পলিং এরর বুলি আৰু স্যাম্পলিং এরর জেনারেলি কেতিয়া হয় যেতিয়া আমি যেটো পপুলেশনটোৰ পৰা যেটো স্যাম্পল আমি ড্রন কৰিলো সেই স্যাম্পলটোৱে যেতিয়া আমাৰ যেটো পপুলেশনটো মানে হোল পপুলেশনক যেতিয়া ৰিপ্ৰেজেন্ট কৰিব নোৱাৰে মানে বুজি পাইছা মানে সাপোজ বলে আমি পপুলেশনটোৰ পৰা যেটো স্যাম্পল ড্রন কৰিলো যেটো স্যাম্পলৰ ওপৰত বেস কৰি পেলাই আমি ৰিসাৰ্চৰ মানে ৰিজাল্টস উলিয়ালো সেইখিনি ৰিজাল্টে যদি আমি মানে গোটেই হোল পপুলেশনৰ কাৰণে আমি সেইখিনি জেনাৰেলাইজ যদি কৰিব নোৱাৰো তেতিয়া আমি সেইটো কি বুলি কম যে নন স্যাম্পলিং এরর বুলি কম বুজি পাইছা মানে স্যাম্পলিং এররটো কেতিয়া হয় যে পপুলেশনটোৰ পৰা স্যাম্পলটো ড্রন কৰোতে যে প্ৰসেসটোত বা টেকনিকটোত যিখিনি মিস্টেকস হয় সেইখিনিক আমি কি বুলি কওঁ যিখিনি এরর হয় সেইখিনিক আমি কি বুলি কওঁ স্যাম্পলিং এরর বুলি কওঁ বুজি পাইছা সাপোজ কি হয় আমি এটা জানিবা সাপোজ বলে আমি এটা আগৰ এক্সাম্পলটা দিছো সাপোজ আমি জানিবা জানিব বিচাৰিছো যে অসমত যিমানখিনি মানে ট্রাইবেলস মানে সাপোজ হিলস মানে যিখিনি স্টুডেন্ট আছে বলে তেওঁলোকে বলে কেনেকুৱা প্ৰবলেম ফেস কৰে আগত যেটো আমি কোৱেশ্চন দিছিলে সেই এক্সাম্পলটো যে মই দিছো তাৰ ওপৰত যেনিবা আমি এটা কি কৰিব বিচাৰিছো এটা আমি ৰিসাৰ্চ বা এটা আমি সাৰ্ভে কৰিব বিচাৰিছো হল এটা হলে আমাৰ কাৰণে পপুলেশন কোনটো আমাৰ কাৰণে পপুলেশন কোনটো হ'ব আমাৰ কাৰণে হিল স্টুডেন্টস হয় না মানে স্টুডেন্টস মানে হুইচ আর বিলংস টু মানে হিলস মানে ট্রাইবেল হয় না সেইটো হৈছে আমাৰ কাৰণে পপুলেশন তাৰ পৰা আমি আমাৰ পপুলেশনটো অসমত তেনেকুৱা হিল স্টুডেন্ট বহুত আহিব 1000 বা 2000 ঘৰ থাকিব কিন্তু আমাৰ কাৰণে 2000 বা 1000 আমি ষ্টাডি কৰাটো আমাৰ কাৰণে কি হ'ব ইম্পসিবল হয় না ইম্পসিবল কাৰণে আমি কি কওঁ আমি পপুলেশনটো পৰা এটা কিলো আমি স্যাম্পল ড্রন কৰো হয় না এটা স্যাম্পল ড্রন কৰো আৰু সেই স্যাম্পলটো কাক ৰিপ্ৰেজেন্ট কৰে গোটেই হোল পপুলেশনটো ৰিপ্ৰেজেন্টেশন কৰে হয় না আমি সাপোজ বলে আমি টার্গেট কৰিছো বলে আমি 200 স্যাম্পল বলে আমি ড্রন কৰিম বা 200 বা এটা মিনিমাম আমি স্যাম্পল বলে ড্রন কৰিম ৰেন্ডমত যিমানটো আহে সিমানটো আমি ড্রন কৰিম হল মানে বলে 300 এর ভিতৰত আমি স্যাম্পল ড্রন কৰিম এটা আমি যেটো স্যাম্পল ড্রন কৰিম সেটা কি কৰিব লাগিব গোটেই হোল পপুলেশনটো ৰিপ্ৰেজেন্ট কৰিব লাগিব হয় না সাপোজ বলে আমি সেই 2000 সাপোজ বলে পপুলেশন আছে 2000 পপুলেশনৰ পৰা আমাৰ যেটো স্যাম্পল
বোলে সাপোজ আমাৰ 200 বা 250 সেই স্যাম্পলটো ডন কৰে যদি কিবা মিস্টেক হয় এৰৰ হয় সেইটোক আমি কি বুলি কম মানে স্যাম্পলিং এৰৰ বুলি কৈছো যে আমাৰ যিখিনি ৰিসাৰ্চৰ যিখিনি ৰিজাল্টখিনি যে মানে ভুল আহিলে যিখিনি ৰিজাল্টে মানে আমি গোটেই হোল ষ্টুডেন্টৰ কাৰণে জেনাৰেলাইজ কৰিব নোৱাৰো এটা হেতুক আমি কি বুলি হেতু কিয় কাৰণে হল যে আমাৰ স্যাম্পলিং ফ্ৰেমৱৰ্কটো মানে মিস্টেক হোৱাৰ কাৰণে হল মানে বুজি পালা সেইটো হৈছে মানে স্যাম্পলিং এৰৰ মানে হল স্যাম্পলিং মানে এৰৰ মানে সেইটো মানে স্যাম্পলিং এৰৰটো যেতিয়া যিমানে হ'ব মানে স্যাম্পলিং এৰৰটো কমাবৰ কাৰণে আমি কি কৰো স্যাম্পল সাইজটো মানে বঢ়াই দিওঁ increase in the sample size মানে sample size টো বঢ়াই দিলে মানে কি হৈ যাব মানে হোল পপুলেশনক ৰিপ্ৰেজেন্ট কৰিবৰ কাৰণে আমাৰ ভাল হ'ব সহজ হ'ব হয় না সাপোজ বোলে আমি প্ৰথমতে বোলে লৈছিলো বোলে অকল বৰলেণ্ডৰ পৰা আমি বোলে স্যাম্পল লৈছিলো আমি বোলে সাপোজ বোলে আমি আমাৰ প্লেন এৰিয়া বোলে অলপ প্লেন এৰিয়া আমি সাপোজ বোলে ষ্টুডেন্টৰ ওপৰত আমি লৈছিলো তাৰপিছত আমি কি হয় প্লেন এৰিয়া ষ্টুডেন্টখিনি আমাৰ গোটেই ৰিপ্ৰেজেন্টেশন কৰিব নোৱাৰিলে সেইকাৰণে আমি সাপোজ বোলে আমি কাৰ্বি লগতো বোলে ষ্টুডেন্ট ললো বোলে ডিমা হাছাৰ পৰা ললো বোলে হয় নহয় মানে আমাৰ ৰিপ্ৰেজেন্টেশনটো মানে বাঢ়ি গ'ল তেতিয়া কি হ'ব আমাৰ আমি যিটো স্যাম্পল ড্ৰন কৰিম সেইটো মানে হোল পপুলেশনক ৰিপ্ৰেজেন্ট কৰিব বুজি পাইছা সেইটো কথাই কোৱা আছে এইখিনিয়ে কোৱেশ্চন মানে মেইনলি আৰু আমি যদি প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰ চাওঁ আৰু কৰিম এইখিনি ঠিক আছে আৰু নেক্সট ক্লাছত আমি বেলেগ এটা টপিক কৰিম ৰিচাৰ্চৰ নেক্সট ক্লাছত আমি হাইপোথিসিস পঢ়িম আৰু হাইপোথিসিস ফ্ৰেমৱৰ্ক এইখিনি কথা কৰিম লিটাৰেচাৰ ৰিভিউ এইখিনি কথা কৰিম পাৰ্টকে পঢ়ি যাম অলপ তোমালোকে চাই ল'বা কিবা ডাউট থাকিলে মানে এইখিনি ঘূৰি ল'ব তোমালোকে মেইনলি মানে এইখিনি কিবা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবোৰ মানে সলভ কৰিবলৈ লাগি যাওঁ মানে আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবোৰ যিবিলাক কুৱেশ্যন মানে ডাউট থাকে সেই কুৱেশ্যনবিলাক লৈ আহিব লাগে ক্লাছ বুজি পাইছে মানে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবিলাক সলভ কৰাটো মানে বহুত ইম্পৰ্টেণ্ট হয় তেতিয়া তোমালোকে আইডিয়াবিলাক পাব মানে বুজি পাইছা নে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ মিনছ কি চব মানে যে নেটৰ হওক স্লেটৰ হওক বা স্লেটৰ বোলে আমাৰ অসমৰে নহয় বেলেগ ষ্টেটৰ স্লেটৰ পেপাৰবিলাকেই হওক বা নেটৰ মানে বেলেগ বেলেগ ইয়াৰৰ যিখিনি কুৱেশ্যন পেপাৰ হওক সেইবোৰ চব কালেক্ট কৰি ল'ব মানে বুকছ কিনি ল'বা তাত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ বুকছ পায় মানে এমাজন ফ্লিপকাৰ্টত এভেইলেবল আছে বেলেগ বেলেগ চাইডতো এভেইলেবল আছে সেইবোৰ মানে পুৰা সলভ কৰিবলৈ লাগি যাওঁ মানে আৰু যিখিনি কিবা ডাউট থাকে সেইখিনি চাই ল'ব লাগে তুমি ক্লাছত বুজি লোৱা ঘৰত গৈ চাবলৈ ডাউট থাকিলে কৰি ল'ব লাগে ঠিক আছে এইখিনি চাই ল'বা পিডিএফ দিয়া সুৰভি এইখিনি চাই ল'বা তুমি চেম্পলিংখিনি চাই ল'বা যদি ডাউট থাকে তেতিয়া সুধিবা তুমি এইখিনি বুজি পাইছানে তোমালোকে কুৱেশ্যন পেপাৰ কুৱেশ্যনবোৰ ডিছকাছ নকৰাই ডিছকাছ কৰিলে কুৱেশ্যন মানে সলভ কৰাটো বহুত ইম্পৰ্টেণ্ট হয় যিমান সলভ কৰিবা সিমানেই ভাল মানে কুৱেশ্যন সলভ কৰিব লাগে আৰু কুৱেশ্যন পেপাৰ টপিকবিলাক পুৰা ষ্টাডি কৰিব লাগে